পানবজাৰত অত্যাধুনিক কাৰ পার্কিং মুকলি মুখ্যমন্ত্রী ছয়মহলীয়া কাৰ পার্কিংৰ লগতে পৌৰ নিগমৰ 2500 কৰ্মচাৰী সুবিধাৰ বাবে বিনামূলীয়া সিম কাৰ্ড প্ৰদান মুখ্যমন্ত্রী 10,54,00,000 টকাৰে নিৰ্মাণ কৰা হৈছে মাল্টি লেভেল কাৰ পার্কিং আৰু এই পার্কিংত একেলগে ৰাখিব পৰা যাব 250খন চাৰিচকীয়া বাহন পানবজাৰ ফাঁচিবজাৰ কাছাৰী মাছখোৱাৰ যানজট সমস্যা দূৰ কৰিব বুলি আশা প্ৰকাশ কৰা হৈছে শ্ৰদ্ধাঞ্জলি কানন আৰু পানবজাৰৰ পার্কিং ডিসেম্বৰলৈ বিনামূলীয়াকৰণ নিৰ্দেশ দিছে মুখ্যমন্ত্রী অসম চৰকাৰৰ গৃহ আৰু নগৰ পৰিক্ৰমা বিভাগৰ উদ্যোগত আৰু জিএমডিৰ সৌজন্যত মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয় প্ৰাংগণত প্ৰায় 11 কোটি টকা ব্যয় কৰি এটা মাল্টি ষ্টৰীড কাৰ পাৰ্কিং নিৰ্মাণ কৰি উলিওৱা হৈছে প্ৰায় 250 গাড়ী ইয়াতে আমি ৰাখিব পাৰিম আৰু অহা ডিসেম্বৰৰ 31 তাৰিখলৈকে সম্পূৰ্ণ বিনামূলীয়াকৈ ইয়াত পাৰ্কিংৰ সুবিধা দিয়া হৈছে ইয়াৰ পূৰ্বে উদ্যম অসম শীৰ্ষক বিশেষ কাৰ্যসূচীত অংশগ্ৰহণ কৰা মুখ্যমন্ত্ৰীগৰাকীয়ে আসাম ষ্টাৰ্টআপৰ সাফল্য উদযাপনৰ বাবে আয়োজিত হৈছে এই অনুষ্ঠান উদ্যোগ আৰু বাণিজ্য বিভাগে আয়োজন কৰা অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে অনুষ্ঠানত উপস্থিত থাকে উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী এই ষ্টাৰ্টআপৰ সৈতে জড়িত বিভিন্ন ব্যক্তি সংগঠনে এতিয়ালৈকে প্ৰায় 42 কোটি টকা ৰেভিনিউ উপাৰ্জন কৰিবলৈ সক্ষম হৈছে কেইবাটাও ষ্টাৰ্টআপে গ্ল'বেলি ৰিকগনাইজেশ্যন পাইছে আৰু কেইবাটাও ষ্টাৰ্টআপে আমাৰ বিশেষকৈ অসমৰ বিভিন্ন থলুৱা সম্পদৰাজিৰ ওপৰত কাম কৰি সৰ্বভাৰতীয় স্বীকৃতি পাইছে অসমৰ ষ্টাৰ্টআপৰ এই ইনিচিয়েটিভক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়ায়ো 15 আগষ্টত ষ্টাৰ্টআপৰ বিষয়ে উল্লেখ কৰাৰ উপৰিও বিভিন্ন মঞ্চত অসমৰ ষ্টাৰ্টআপ ইনিচিয়েটিভক তেখেতেও প্ৰশংসা কৰিছে আজি এই আমাৰ এই ষ্টাৰ্টআপ যিটো ইনকিউবেশ্যন চেণ্টাৰ দ্য নেষ্ট তাতে মই আহি আমাৰ ষ্টাৰ্টআপসকলৰ লগত কথা পাতি এক্সিবিশ্যন চাই সঁচাকৈয়ে মই গৰ্বিত অনুভৱ কৰিছোঁ আৰু আমি তেওঁলোকক আগলৈ আৰু আগবঢ়াই লৈ যাবলৈ আমি নিশ্চয় বিভিন্ন ব্যৱস্থা হাতত ল'ম জনতা ভৱনলৈ মানুহ অহা যেতিয়া বন্ধ হ'ব তেতিয়াই গম পাব মোৰ চৰকাৰ সফল হৈছে জি এম চিৰ প্ৰতিচ্ছবি স্বচ্ছ হ'ব লাগিব জি এম চিক 3-4 মাহৰ ভিতৰত দুৰ্নীতিমুক্ত কৰিবলৈ মন্ত্ৰী আয়ুক্ত অতিৰিক্ত মুখ্য সচিবক নিৰ্দেশ মুখ্যমন্ত্ৰী উপায়ুক্তৰ কাৰ্যালয়টো মাটি কিনা বেচাৰ ফাইল 32খনমান টেবুলত ঘূৰি থাকে এইবোৰ শীঘ্ৰে বন্ধ হ'ব লাগিব বুলি দুৰ্নীতিৰ বিৰুদ্ধে পুনৰ সৰব হ'ল মুখ্যমন্ত্ৰী পিপলছ ফ্ৰেণ্ডলি এটা প্ৰতিচ্ছবি হোৱাটো খুব প্ৰয়োজনীয় চেঞ্জিং চিটুৱেশ্যনত আমি খুব ৰাইজৰ মাজত গৈ কাম কৰাৰ আমি এক নতুন প্ৰচেষ্টা হাতত ল'ব লাগিব আৰু আটাইতকৈ ডাঙৰ কথা হ'ল যে জি এম চিৰ কমিশ্যনাৰ মন্ত্ৰী এডিশ্যনেল কমিশ্যনাৰ আফটাৰ 3-4 মান্থছ ক'ব পৰা হ'ব লাগে যে আমাৰ ইয়াত কোনো কৰাপশ্যন নাই যোনদিনাখন ছেক্ৰেটেৰিয়েট খালী হৈ যাব সিদিনাখন মই গম পাম যে মাই গভৰ্ণমেণ্ট ইজ ৰিয়েলি ৱৰ্কিং ফৰ দ্য পিপল আমি চেষ্টা কৰি আছো ছেক্ৰেটেৰিয়েটখনৰ ভিতৰত উই আৰ ট্ৰাইং টু ক্লিন ইট আপ যাতে মানুহ আহিব নালাগে এনেই মন্ত্ৰীক লগ কৰিব আহক চাহ তাহ খাওক বহক এনেকুৱা কোনেও ক'ব নালাগে যে মোৰ ফাইলটো পেণ্ডিং হৈ আছে মানুহে গম পাব লাগে যে ইয়াত বেয়া কামৰ কাৰণে আহি লাভ নাই এইখন গভৰ্ণমেণ্টে বেয়া কাম নকৰে গতিকে পাৰ্চু কৰিলেও নহয় মানুহ অহা বন্ধ হৈ যাব যিখিনি বেয়া কামৰ কাৰণে আহে ভাল কামৰ কাৰণে অহা মানুহবিলাকে জানিব যে ভাল কামটো নোহোৱাকৈয়ে হয় গতিকে কিয় আহিব লাগে আমাৰ কামৰূপ মেট্ৰ' ডি চি অফিচত মাটি কিনা বেচাৰ পাৰ্মিশ্যন ল'বৰ কাৰণে উকিল লাগে আৰে উকিলৰ কাম ক'ৰ্টতহে দিছপুৰত চাৰ্কুল অফিচত এপ্লাই কৰিব দিছপুৰ চাৰ্কুলে ৰিকমেণ্ড কৰি দিব এভৰি ফ্ৰাইডে লেণ্ড চেল পাৰ্মিশ্যন ওলাব ইমান চিম্পুল কথা এটা ইমান ডাঙৰ নাটক এখন কৰি থকাৰ কি প্ৰয়োজন আছে মানুহজন একমাহ ঠাণ্ডা হৈ বহি থাকিব হি উইল নট ডিষ্টাৰ্ব এক মাহৰ দিনাখন ৰেডি কৰি এনভেলপত থৈ দিব লাগে যে লৈ যাওক ফাঁচিবজাৰ পুৰণি কাৰাগাৰ চৌহদত নিৰ্মাণ হ'ব বটানিকেল গাৰ্ডেন আজি ৰুদ্ৰাক্ষ পুলি ৰোপণ কৰি আনুষ্ঠানিক শুভাৰম্ভণি মুখ্যমন্ত্ৰী 35 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব বটানিকেল গাৰ্ডেন 54 বিঘা মাটিৰে 34 বিঘাত হৈ উঠিব বটানিকেল গাৰ্ডেন শিশু উদ্যান নিৰ্মাণৰ বাবে 100 কোটি টকা খৰচ কৰিম বুলি মন্তব্য মুখ্যমন্ত্ৰী
জেলর মাটিত এখন বোটানিক্যাল গার্ডেন বনোয়ার কথা আজি বহুদিনের পৰা চলি আছিলে। এইবার আমার ডিজাইন আর্কিটেকচার গোটেখিনি চূড়ান্ত হয়েছে আর এক প্রকার কামরও আরম্ভণি হয়েছে। আজি রুদ্রাক্ষর গছপুলি রোপণ করে মন্ত্রী অশোক সিংহাল ডাঙরিয়া, সাংসদ কুইন ওজা, গুৱাহাটী পূব সমষ্টির সন্মানীয় বিধায়ক সিদ্ধার্থ ভট্টাচার্যি, আমি সকলে লগ লাগি আজি এই পবিত্র কামফেরার শুভ উদ্বোধন করল। আর মই ভাবো যে অন্তত এবছর দেড় বছরের ভিতর এই আসনিখন আমি সম্পন্ন করব পারি। যদি আমি ভাবো এক্সটেনশন করব লাগে এক্সটেনশন করিম, পার্কিং বনাব লাগিলে পার্কিং বনাম, গতি বিশ বিঘা মাটি ফিউচার ইউজর কারণে আমি রাখি থম। বেসিক কামখিনি করতে 35 কোটি টাকা লাগিব, কিন্তু যদি আমি ইয়াতে চিলড্রেনের প্লেয়িং স্টেশন বনাও বা আমি যদি বেলেগ বেলেগ ফিচারবিলাক আনি থাকো তেতিয়ালে 200 কোটিও খরচ করব।